গুৱাহাটী মহানগৰী 24 ঘণ্টাৰ অবিৰত পানী যোগান আমাৰ চৰকাৰৰ এক প্ৰধান সংকল্প ইতিমধ্যে গুৱাহাটীৰ কেইবাটাও স্থানত পানী যোগান নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰা হৈছে আৰু জুন মাহৰ পৰা প্ৰতিদিনে প্ৰতি মাহত দুঃখিত প্ৰতিদিনে নহয় প্ৰতি মাহত পাঁচৰ পৰা আঠ হাজাৰ পৰিয়াললৈ পানী যোগান সংযোগ কৰাৰ বাবে ইতিমধ্যে জাইকা প্ৰকল্প প্ৰস্তুত হৈ উঠিছে আমি আশা কৰোঁ যে প্ৰতি মাহত জুন মাহৰ পৰা পাঁচৰ পৰা আঠ হাজাৰকৈ পানী সংযোগ আমি দিব পাৰিলে আমাৰ গুৱাহাটী মহানগৰীৰ যি এক লাখ বিশ হাজাৰ বাসিন্দা বা গৃহ আছে সকলোৰে জীৱনত আমি এবছৰৰ পৰা ডেৰ বছৰৰ ভিতৰত আমি স্পৰ্শ কৰিব পাৰিম ইতিমধ্যে গুৱাহাটী মহানগৰীত অমিয়নগৰ কৃষ্ণনগৰ ৰুদ্ৰনগৰ হলিচাই চানমাৰী মিলনপুৰ গভৰ্ণমেণ্ট পেজ বামুনি মৈদাম ৰাজগড় ৰোড পুফৰণীয়া ভাস্কৰ নগৰ জু ৰোড জোনাৰেঙ্গী অম্বিকাগিৰি নগৰ আকাশী পথ জু ৰোড বি এছ এফ কেম্প এম টি ৰোড নাৰিকলবাৰী গীতা মন্দিৰ অম্বিকাগিৰি নগৰ আদিত নিৰ্মাণ কাৰ্য জাইকাৰ প্ৰকল্পৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে আৰু আমি পৌৰ নিগমৰ নিৰ্বাচনৰ পিছতে প্ৰতি মাহত পাঁচৰ পৰা আঠ হাজাৰ বাসগৃহলৈ পানীৰ নলীনাট সংযুক্তকৰণৰ বাবে আমি আমাৰ প্ৰচেষ্টা আৰু আমাৰ সংকল্প অত্যন্ত বিনম্ৰতাৰে সৈতে গুৱাহাটীবাসী ৰাইজৰ ওচৰত দোহাৰিছোঁ।